ইন্ডাস্ট্রিত মানুষ থাকে যাক দেখা পোৱা না যায়, রাতিপুৱাৰ পৰা ৰাতিলৈকে খালি কামে কৰি থাকে। অহা দহ তারিখে প্রাথমিক আর মাধ্যমিক স্তরত প্রায় 6000 নতুন শিক্ষক দিন। এই ডি আর সি পোৱা স্কুলখিনিত শিক্ষকর সমস্যা আছে নেকি? শিক্ষা বিভাগে স্কুলত পোস্ট করতে, কারণ এজন শিক্ষকে এখন স্কুলক স্ট্রেটওয়ে ডির পৰা বিলৈকে লৈ আহিব পাৰে, ইফ নট ইন লাহেকৈ আৰু আগুৱাব পাৰে। গতিকে ডি আৰু সি পোৱা স্কুলখিনিত শিক্ষকৰ প্ৰয়োজনীয়তাৰ ওপৰত অকণমান চাব লাগে। আৰু যদি এই স্কুলখিনি তাৰ ভিতৰত 6 শিডিউলৰ স্কুল আটাইতকৈ বেছি, তেতিয়াহ'লে শিক্ষা বিভাগৰ টীম এটা গোটেইকেইখন 6 শিডিউলত গৈ পেলাই তেওঁলোকৰ নেতৃত্বৰ লগত, বোথ পলিটিকেল এণ্ড ব্যুৰোক্ৰেটিক লিডাৰশ্বিপৰ লগত কথা পাতিব লাগে যে হাউ উই কেন ইম্প্ৰুভ দ্য কোৱালিটি অব এডুকেশ্যন ইভেন ইন দ্য 6 শিডিউল এরিয়া। কারণ আমি যদি তার স্টুডেন্ট সকলক ন্যায় প্রদান নকৰো, তেতিয়াহলে সেইটো এটা অত্যন্ত আমাৰ বাবে এটা দুখনীয় কথা হৈ ৰব। বৰ বেছি বদলিত সোমাবই নালাগে, এখনে অসম। এই ব্যবস্থাটোৱে মই বৰ পছন্দৰ ব্যৱস্থা নহয়। এই যিটো বদলিৰ কথা আমি পাতি থাকো, এইবিলাক আমাৰ ল'ৰা ছোৱালী ডেকা ল'ৰাৰ কাৰণে বদলিৰ কথা পাতি থাকে, কিন্তু সদিয়াৰ পৰা ধুবুৰী অমূৰ আপোনাৰ দেশ, ইয়াত আৰু কি বদলা বদলি কৰি থাকিব লাগে? কেতিয়াবা কৰে তেওঁলোকে বেলেগ কথা, মইতো শিক্ষামন্ত্ৰী থাকোঁতে বদলিয়ে নকৰিছিলো। গতিকে এইটোৰ আননেচেচাৰী ফাইল আহে, এজন শিক্ষকে বদলিৰ ফাইল চাবৰ কাৰণে গুৱাহাটীত আহে, ফেসবুক কৰি থাকে, টুইটাৰ কৰি থাকে, বহুত সময় যায়। সেইকাৰণে তেওঁলোকৰ সকলো সুবিধা বঢ়াব লাগে, কনটেক্সুৱেল টিচাৰখিনিক ৰেগুলাৰাইজ কৰি দিব লাগে, সব কৰি দিব লাগে, কিন্তু বহুত বেছি ট্ৰান্সফাৰটোত সময় নষ্ট কৰিব নালাগে। তথাপিতো এখেতসকলৰ আইন আছে 10 বছৰৰ পিছত কৰাৰ সুবিধা, আৰু যাক ট্ৰান্সফাৰ কৰে স্বচ্ছতাৰে কৰিব লাগে।